हेलो एवरीवन সকলকে স্বাগতম জানালো নিমা ডেংজংপা সিরিয়েলত নিমাই পরিধান কৰিছে মেখেলা চাদৰ অসমৰ অভিনেত্রী সুৰভি দাসে ৰাষ্ট্ৰীয় টেলিভিছন সিরিয়েলত মেখেলা চাদৰ পিন্ধি অসমীয়া সংস্কৃতিক এটা সুকীয়া স্থান দিবলৈ চেষ্টা কৰা পৰিলক্ষিত হৈছে। ইমান দিনে সিরিয়েলখনত শাড়ী পিন্ধি অভিনয় কৰা দেখা গৈছিলে। এইটো সিনত নিমাই মেখেলা চাদৰ পিন্ধি অভিনয় কৰিছে। বহুত ভাল লাগিছে। নিমা ডেংজংপাৰ প্ৰযোজক আৰু পৰিচালক লগতে সুৰভি দাসক অশেষ ধন্যবাদ। ৰাষ্ট্ৰীয় পৰ্যায়ত অসমীয়া সংস্কৃতিৰ সাজ মেখেলা চাদৰক এক উন্নত মানদণ্ড দিয়াৰ বাবে। আজি ভিডিঅ'টো ইমানেই আছিলে। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই। নাহৰৰে কুমলীয়া পাতে সৰু মাই, তই বাৰু মোৰে কথা বুজিছনে নাই।